নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অসমবাসীৰ বাবে এটা খুবেই ভাল খবৰ আছে, কিয়নো অসমৰ বিশিষ্ট ফটো সাংবাদিক ঋতুৰাজ কোঁৱৰ ডাঙৰীয়াই যি আগন্তুক অলিম্পিক পেৰিছত অলিম্পিক অনুষ্ঠিত হ'ব, সেই অলিম্পিকত বাতৰি পৰিৱেশনৰ বাবে সুযোগ লাভ কৰিছে। দেশৰ আগশাৰীৰ সংবাদ গোষ্ঠী দ্য হিন্দু গ্ৰুপে তেওঁক নিৰ্বাচিত কৰিছে, তেওঁক নিযুক্তি প্ৰদান কৰিছে। আমি সকলোখিনি কথা তেওঁৰ লগত পাতিম। আমাৰ লগত যিহেতু তেখেত উপস্থিত আছে, ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ। আৰু যিহেতু আপুনি পেৰিছত অলিম্পিকত আপুনি বাতৰি পৰিৱেশনৰ বাবে নিযুক্তি পাইছে, আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব আৰু আপোনাৰ যিটো নিৰ্বাচন প্ৰক্ৰিয়া কেনেধৰণৰ আছিল? এইটোতো খুবেই মানে মোৰ কাৰণে এটা খুবেই ভাল খবৰ। হয়, আৰু অলিম্পিকত যোৱাটো একচুৱেলি চব ফটোগ্ৰাফাৰৰ এটা ড্ৰিম থাকে। হয়, এইটো মানে বহুত কম মানুহে ছিলেক্ট হয়, তাৰ কাৰণে এটা বেলেগ ছিলেকশ্যন প্ৰচিডিঅ'ৰ থাকে। হয়, ছিলেকশ্যন প্ৰচিডিঅ'ৰ থ্ৰুদি যাব লাগে। হয়, তাৰপিছত আমাৰ অফিচৰ পৰা আমাৰ তিনিজনৰ ছিলেকশ্যন কৰিছে, দুজন ৰিপৰ্টাৰ এজন ফটোগ্ৰাফাৰ। হয়, তো মই হিন্দু গ্ৰুপৰ কাৰণে গৈ আছোঁ। হয়, আৰু দুজন ৰিপৰ্টাৰ যাব, স্পৰ্টছ ৰিপৰ্টাৰ। হয়, অলিম্পিকা ভাৰতীয়। হয়, তাতে আপুনি 23 তাৰিখে নিশ্চয় আপুনি 23 তাৰিখে যাম। 23 জুলাইত ইয়াৰ পৰা যাব। হয় হয়। আৰু কিমান দিনৰ অনুষ্ঠান তাতে? মই তাৰপৰা গোটেইখিনি শেষ কৰি আহিম, 11 তাৰিখলৈ আছে। তাৰপিছত আৰু মই চাগে তাৰপৰা আৰু কেইদিনমান থাকি আহিম। হয়, আৰু আপোনাক পুনৰবাৰ শুভেচ্ছা জনাইছোঁ ইয়াৰ বাবে। আৰু আপুনি কেতিয়াৰ পৰা জড়িত হৈ আছিল সংবাদ মাধ্যমত? সংবাদ মাধ্যমত মোৰ হিন্দুৰ লগত মোৰ 19 বছৰ হ'ল। 19 বছৰ? হ্যাঁ, তাৰ আগতেও মই ইয়াতে লোকেল পেপাৰতো কাম কৰিছিলোঁ 11 বছৰত। তো তেতিয়াৰ পৰা হিন্দুত জইন কৰিছোঁ, তেতিয়াৰ পৰা এতিয়ালৈ তাতে আছোঁ আৰু। হয় হয়। আৰু অলিম্পিকত যোৱাৰ নিশ্চয় আপোনাৰ সপোন আছিল বুলি কৈছে। হয় হয়। কেতিয়াৰ পৰা আপুনি এইটো ভাবি ৰাখিছিল, সপোন পুহি ৰাখিছিল? ভাবি ৰাখিছিল মানে মই কিন্তু ভবাই নাই যে অফিচে নামটো পঠোৱাৰ পিছতহে মোক বেলেগ এজনে ফোন কৰি কৈছে তই অলিম্পিক গৈ আছো বুলি। হয়, মোক জনোৱাই নাই। যেতিয়া IOA ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যনে যেতিয়া এপ্ৰুভ কৰিলে গোটেই হেৰিখিনি, হয়, তেতিয়াহে আমাৰ ফালে চিঠি চিঠি আহিছে। আহি তাৰপিছত লেংদি প্ৰচেছ এটা, মিডিয়া এক্ৰিডিশ্যনৰ কাৰণে বহুত কিবা কিবি ফিল আপ কৰিব লাগে, এতিয়াও আমাৰ চলি আছে। আজি কেইদিনমান আগতে ভিজা আহি পাইছে। হয় হয়। ষ্টেপ বাই ষ্টেপ তেওঁলোকে কৰে, কাৰণ অল অভাৰ ৱৰ্ল্ডৰ চবৰে দিব লাগেতো। হয়, এনেকুৱা। মই আপোনাৰ ঘৰৰ পৰিচয়টো আমি দৰ্শকক জনাব বিচাৰিম, আপোনাৰ ঘৰ ক'ত? ঘৰ আমি থাকোঁ কাহিলীপাৰাত, হয়, গুৱাহাটীতে। লগত মোৰ মা থাকে, ৱাইফ আৰু মোৰ ল'ৰাজন। হয়। আৰু আপুনি ফটো সাংবাদিকৰ প্ৰতি বা ফটোগ্ৰাফীৰ প্ৰতি কেতিয়াৰ পৰা আগ্ৰহী আছিল? ফটো মই ধৰক ক্লাছ 9 মানৰ পৰা তুলিছিলোঁ। 9 মানৰ পৰা ঘৰত কেমেৰা এটা আছিলে, সেইটো লৈ ইফালে সিফালে যাওঁ, তোলোঁ ফটো। তেনেকৈ প্ৰফেচনেলি হেৰি কৰা নাছিলোঁ। যেতিয়া হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত অকণমান মনটো আহিছে আৰু যে ফটো প্ৰফেচনেলি কৰাৰ কথা আৰু। হয়, কিন্তু বহুত বছৰ এনেকেই কষ্ট হেৰি কৰিলোঁ আৰু, কৰি শিকি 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 97ৰ পৰা প্ৰফেচনেলি আৰম্ভ কৰিছোঁ। 1997 হয়। আৰু এনেই কেনেধৰণৰ অনুষ্ঠান আপুনি অংশগ্ৰহণ কৰিছে? আমি সাংবাদিকতাটো আছে বাৰু। হয় হয়। তাৰ বাহিৰে আপুনি কেনেধৰণৰ অনুষ্ঠান কৰিছে আগত? যেতিয়া মই ইয়াতে লোকেল পেপাৰত আছিলোঁ, তেতিয়া গোটেইখিনিয়ে কাপি কাভাৰ কৰিব লাগে, আমাৰ তেনেকুৱা কোনো অপশ্যন নাছিলে। কিন্তু মোৰ স্পৰ্টছৰ প্ৰতি আমাৰ মানে ইণ্টাৰেষ্টটো আৰম্ভ হৈছিলে বৰদলৈ ট্ৰফিৰ পৰা। হয়। তেতিয়া ইমান খেলা ধূলা নাছিলোঁ ইয়াতে, কেতিয়াবা এখন ডিষ্ট্ৰিক্ট লেভেলত খেলা হয়, কেতিয়াবা নেশ্যনেল লেভেল। কিন্তু বৰদলৈ ট্ৰফি হ'লে আমাৰ মানে পুৰা এক্সাইটমেণ্টটো থাকে আৰু আমি যাওঁ ফিল্ডত বহোঁ। তেতিয়াৰ পৰা লাহে লাহে স্পৰ্টছ ফটোগ্ৰাফীৰ প্ৰতি অলপ হেৰি হৈছে, ইণ্টাৰেষ্ট হৈছে। আৰু শেষত আপোনাৰ এটা প্ৰশ্ন সুধিব বিচাৰোঁ, যিসকলে ফটোগ্ৰাফীৰ প্ৰতি আহিব বিচাৰে, তেওঁলোকৰ যাৰ ইচ্ছা আছে, তেওঁলোকক কি বাৰ্তা দিব বিচাৰে? ন আহিব লাগে, আজিকালি ফটোগ্ৰাফী ইমান সুবিধাজনক হৈছে। প্লাছ এনেকুৱা নহয় যে জাৰ্নেলিষ্টিকতে আহিব লাগে, বেলেগ বেলেগো এৰিয়া আছে যোনে ভাল ভাল কাম কৰি আছে ল'ৰা ছোৱালীবোৰে, আৰু ফটো কোৱালিটিবোৰ বহুত ভাল। মইতো হেৰিত চাই থাকোঁ, ইনষ্টাগ্ৰাম বা হেৰিত নেটত চাই থাকোঁ, আমাৰ অসমৰ ল'ৰাবোৰে ইমান ধুনীয়া, ল'ৰা ছোৱালীবোৰে ইমান ধুনীয়া ধুনীয়া ফটো তোলে আজিকালি। গতিকে মইতো চবকে ৱেলকাম কৰোঁ যে আহক। কেতিয়াবা কাৰোবাৰ প্ৰফেশ্যনটো বেলেগ হ'ব পাৰে, কিন্তু এনেকুৱা নহয় যে স্পৰ্টছ নকৰিলে। মইতো স্পৰ্টছো কৰোঁ, বাকী ডেইলি নিউজো কৰোঁ, গোটেই অল অভাৰ ইণ্ডিয়া ঘূৰি থাকোঁ এনেকৈ পাৰৰ কাৰণে। চ' এতিয়া মই ধৰা ৱাইল্ড লাইফ বা হেৰিত মোৰ বেছি টাইম নহয় যদি মোৰ ইণ্টাৰেষ্ট আছে, গতিকে তেনেকৈ এৰা ধৰাকৈ চলিব লাগিব। হয়, বহুত বহুত ধন্যবাদ জনাইছোঁ ডাঙৰীয়া, ইমানখিনি আমাক সময় দিলে। পুনৰবাৰ আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আপুনি ধুনীয়াকৈ অলিম্পিকত যাওক, ধুনীয়াকৈ ফটো তোলক, আমাৰ অসমবাসীৰ বাবে সঁচাকৈ গৌৰৱৰ ক্ষণ। প্ৰিয় দৰ্শক, এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা মই অংকুৰে বিদায় লৈছোঁ। ধন্যবাদ।